মহাৰাজ আপুনি দুৰ্যোধনক অলপ বুজাবচোন সি আপোনাৰ কথা নিশ্চয় শুনিব নুশুনে ৰাণী নুশুনে সি মোৰ কথা নুশুনে ৰাণী কিয় নুশুনিব মহাৰাজ অভিমানী হলেও মোৰ পুত্ৰ দুৰ্যোধন অবিবেচক নহয় আপুনি তাৰ পিতা আপুনি তাৰ জন্মদাতা সি আপোনাৰ কথা নিশ্চয় শুনিব আৰু তুমিওতো তাৰ মাতা পুত্ৰই যদি পিতৃৰ কথা শুনিব পাৰে মাতাৰ কথাও নুশুনাকৈ নাথাকে গান্ধাৰী নুশুনাকৈ নাথাকে মই কিমান চেষ্টা কৰি চালো কিমান বুজালো কিমান যে তাক অনুনয় বিনয় কৰিলো কিন্তু মোৰ সকলো চেষ্টা অথলে গ'ল মহাৰাজ অথলে গ'ল মই কি তাক বুজোৱা নাই গান্ধাৰী মই তাক অনুৰোধ কৰিবলৈ বাকী ৰাখিলো কত দিন তাক কাষত বহুৱাই কেঁচুৱা ল'ৰাৰ দৰে হাত ফুৰাই তাক বুজালো দুৰ্যোধন যুদ্ধ নকৰিবি পাণ্ডৱ তোৰ পৰ নহয় কিন্তু সি মুখ কোমলাই গুচি গ'ল মোৰ কথা নাৰাখিলে গান্ধাৰী মোৰ কথা নাৰাখিলে বিশ্বাস নহয় মহাৰাজ এই বিশ্বাস নহয় গান্ধাৰী আপোনাৰ কথা পুত্ৰ বাধ্য আৰু তুমিওতো দেখিছো ধৃতৰাষ্ট্ৰক জন্মান্ধ বৃদ্ধ অপদাৰ্থ বুলি বিশ্বাস নকৰিবলৈ শিকিলা গান্ধাৰী বিশ্বাস নকৰিবলৈ শিকিলা অভিনয় নকৰিব মহাৰাজ সেই কুৰুক্ষেত্ৰৰ ৰণৰ বাবে কৌৰৱৰ পিতা আপুনি সেই ক্ষেত্ৰত আপুনি বেছি দায়ী মহাৰাজ আপুনি বেছি দায়ী শাস্তি দিয়া ৰাণী শাস্তি দিয়া ৰাজ মাতা তুমি ৰাজ ৰাজেশ্বৰী শাস্তি দিয়া মোক শাস্তি দিয়া এটাকৈ ৯৭টা পুত্ৰৰ সকাল মৃত্যু দেখি যাৰ বুকু নকঁপিলে সেই কাঠচিতীয়া পুৰুষক সেই কঠোৰ পাষাণক সেই অবলা নাৰীয়ে কি শাস্তি দিব পাৰিব মহাৰাজ কি শাস্তি দিব পাৰিব উত্তৰ শোকত জৰ্জৰিত হ'বলৈ কৈছা গান্ধাৰী হৈছো বহুদিনৰ আগতেই হৈছো যিদিনা তুমি কৰুণাময়ী জননীয়ে নিজ গৰ্ভত ধাৰণ কৰা দেৱ শিশুক গৰ্ভৰ ভিতৰতে লোহা মুদ্ৰাৰে মৰিয়াই মাংস পিণ্ডত পৰিণত কৰিলা সেইদিনাই জৰ্জৰিত হৈছো আজি আৰু অশ্ৰু টুকিবলৈ বাকী নাই অশ্ৰুৰ নদী বৈ শেষ হৈ গ'ল নিজৰা শুকাই
হিলার টনি উলালে গান্ধারী, হিলার টনি উলাল মতি ভস্ত দুর্বল বৃদ্ধময়। কিবা কম বুলি কিবা কৈ পালো ৰাণী। মোক ক্ষমা কৰা ৰাণী, মোক ক্ষমা কৰা। মোক মাতি পঠাইছিলা, কোৱা মাতা, কিয় মতালা? আই, তোমাৰ কি হৈছে? তুমি নামাতা কিয় আই? একো হোৱা নাই। তেন্তে কোৱা আই, কুৰুক্ষেত্ৰ সমৰৰ পৰা তোমাৰ আদেশত মই লৈ আহিছো আই। মই কম, তই শুনিবি পুত্ৰ। আই, কোনদিনা তোমাৰ অবাধ্য হৈছো আই? তেন্তে শুন পুত্ৰ, সেই যুদ্ধ তই পৰিত্যাগ কৰ। মোৰ সকলো শেষ হৈ গ'ল, মাত্ৰ তই আৰু দুখাখন জীয়াই আছ। মোৰ কথা শুন পুত্ৰ, সেই যুদ্ধ তই পৰিত্যাগ কৰ। তুমি বাৰে বাৰে সেই একেটা কথাকে কিয় ধৰি আছা আই? কিয় মই সেই একেটা কথাকে ধৰি আছো? পুত্ৰৰ সুখ যে কি বুজাম তোক? ভৰ বয়সতে এটাকৈ ৯৭টা পুত্ৰই হেৰি গুচি গ'ল চিৰদিনলৈ। সিহঁতে মোৰ এই বুকুখন শুৱাই আছিল, কিন্তু আজি এই বুকু উদং হৈ গ'ল। মোৰ কথা শুন পুত্ৰ, সেই যে যুদ্ধ তই পৰিহাৰ কৰ। পৰিহাৰ কৰিলে সময় আহিবনে মৃত্যুপুৰীৰ পৰা মৃত ভাতা ঘূৰি? পৰিহাৰ কৰিলে সময় পাৰিমনে মচ জননীৰ কপালৰ ভাগ্য ৰেখা সেই বিধাতাই লিখা? কোনেও নোৱাৰে মচিব বিধিৰ বিধান। সেই বুলি পুত্ৰ আপোন ঘৰত জ্বলিলে যি ভীষণ অগ্নি, তাক আৰু দুগুণে জ্বলিবলৈ নিদিবি, তাক আৰু দুগুণে জ্বলিবলৈ নিদিবি। যি অগ্নিয়ে দহন কৰিলে মোৰ ভাতা চেনেহৰ, যি অগ্নিয়ে দহন কৰিলে মোৰ আত্মীয় স্বজন, সেই অগ্নি জনক অগ্নি। মাতৃৰ আজ্ঞা উলংঘন নকৰিবি পুত্ৰ। পুত্ৰকো অপৰাধী নকৰিবা মাতা, জানো মই বেদবাণী তোমাৰ আদেশ। কি কৰি মেলি দিলো তৰি মোৰ ভাৱ জলধিত, নাহে ঘূৰি নোৱাৰো ঘূৰাব তাৰ লক্ষ্যটি। ৫খন গাঁও মাত্ৰ খুজিছে পাণ্ডৱে, তাকে দি নকৰ কিয় তই সন্ধিৰ প্ৰস্তাৱ? দয়াশীল যুধিষ্ঠিৰ, ভীমা অৰ্জুন, নোহে অবুজন, তোৰ এই সন্ধিৰ প্ৰস্তাৱ তেওঁলোকে সাদৰেৰে কৰিব গ্ৰহণ। সন্ধি কৌৰৱৰ সন্ধি মাতা পাণ্ডৱৰ সতে। তাত তোৰ ক্ষতি কি? ক্ষতি একো নাই। এই যুদ্ধৰ বাবে মোৰ যুদ্ধ
যুদ্ধৰ আয়োজন নাছিল জননী। এই সন্ধিৰ কাৰণে লক্ষ লক্ষ জনে প্ৰাণৰ মমতা এৰি প্ৰিয়জন নাই কৰা প্ৰাণদান উন্মাদৰ দৰে। মাতা জন্মদাত্ৰী মাতৃ মোৰ কাষৰ সজ্জাত সৌ পিতা মোৰ আৰাধ্য দেৱতা পাণ্ডৱক সুচক্ৰ মেদিনী প্ৰাণন্তেও নিদিওঁ নিদিওঁ নিদিওঁ। ভাব লগা আছে যদি সোণৰ হস্তিনাপুৰ হওক চৰকাৰ, দিব লগা আছে যদি দিনময় ৰঙা ৰক্তগাৰ, দিব লগা আছে যদি দিনময় ৰঙা ৰক্তগাৰ। পুত্র পিতা পিতা আর কি বাত করিস পুত্র? যুদ্ধত যেন জয়ী হোক। পিতৃ পদে মতি যেন চিরদিন রয়। আৰু যদি হয় পৰাজয়? মাতৃ তোমার পুত্র নাই মিত্র ভাই। মাতৃ তোমার পুত্র নাই মিত্র ভাই। গান্ধারী মহারাজ! গান্ধারী মহারাজ! গান্ধারী মহারাজ! গান্ধারী মহারাজ! গান্ধারী মহারাজ! গান্ধারী মহারাজ! জয় মহারাজ দুর্যোধনের, জয় মহারাজ দুর্যোধনের, জয় মহারাজ দুর্যোধনের। আরে যুদ্ধ যাত্রা করি চলে রাজা দুর্যোধন হরিয়ে, আরে সঙ্গে চলে সেনা গণ করিয়া গর্জন হরিয়ে, আরে করিয়া গর্জন। আরে হেন জানি নরলোকে এরিয়ানো রাম হরিয়ে, আরে রাম হরি রাম হরি বুলা নিরন্তর হরি ও, আরে বুলা নিরন্তর। জয় পাণ্ডুপুত্তর, জয় পাণ্ডুপুত্তর, জয় পাণ্ডুপুত্তর। যুদ্ধ যাত্রা করি চলে পাণ্ডুর নন্দনয়ে, সঙ্গে ধরে বসুমতী সঙ্গে ধরা ধরয়ে। রাম হরি রাম হরি বুলা নিরন্তর। জিপ্রি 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 দত্তম জিপ্রি দত্তম। এ লাগিল মন রেখায় অতি ভয় করেরা। জিবি ধেই জিবি ধেই জিবি ধেই দিও, জিবি ধেই জিবি ধেই জিবি ধেই দিও, জিবি ধেই দিও, জিবি ধেই দিও। বিনা ধেনি তাতা ধেনি তাতা ধেনি তাতে। এই সই লাগি